হেই গাইজ নমস্কাৰ গুড আফ্টাৰনুন সকলোকে মই জনবি সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ চেনেলৰ আনি টি ভি ডিঅ'লৈ আশা কৰিছোঁ আপোনালোকৰ সকলোৱে বহুত বেছি পালে যে আপোনালোকৰ কিবা এটা ভালে আছোঁ আপোনালোকৰ সকলোকে লগত লৈ ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া টাইম এটা হৈ গৈছে গায়ী টোপনিৰ পৰা এই মাত্ৰ উঠিলে দেই ধুই মেলি হোৱাইছিলোঁ হৈ গৈছিলে এতিয়া উঠিছে আৰু এতিয়া ঘৰত কোনো নাই তাই আৰু মই প্ৰিয় মানে অকণমান গৈছে যিহেতু ছট পূজা মানে তাইক মাতি পঠিয়াইছে আৰু কাৰোবাৰ ঘৰত ঠেকুৱা বনাবলৈ তাই মানে গৈছে আৰু চানা ৰাতিপুৱা দালি ভাত হৈ গৈছে ৰাতিপুৱা একেবাৰে বনালোঁ কাৰণ জানো গাড়ীৰ কাৰণে বনাব নোৱাৰিম এতিয়া মানে দাদাই কণী আনিছে আৰু মাৰ্জি মানে মাছৰ দোকান বন্ধ কোনোবা মৰিছে নেকি সেইকাৰণে মাছৰ দোকান বন্ধ কণী আনিছে কণী বনাম অকল খালি খালি মছলাৰে আৰু আমাৰ ঘৰৰ গছৰে মানে ছাল কোমোৰা এটা পাইছোঁ আৰু ছাল কোমোৰা ভাজি বনাম আহা আহা অ টোপনি ভাঙা নাই যে সেইকাৰণে মানে কেন কেনে আছে অ চব্জি মানে মছলা হৈ আছে কেনেকৈ তাইক মানে অকণ বহাই থৈ মই বনাই আছো কাৰণ টাইমো হৈ আছে বোলে এ টাইমো হৈ আছে বোলে বনাবলৈ মছলা হৈ থাকোঁ বুলি ভাবিছোঁ আৰু এইবোৰ আৰু ষ্টাৰ্ট কৰোঁ সময় নহয় মানে ব্লগ ব্লকটো ষ্টাৰ্ট কৰিবলৈ অকণমান ফিটিং কৰা দিওঁ আৰু ব'লা অ এটা পাছ হৈছে তাক অকণমান ফিটিং কৰা দেখোন মছলা ষ্টিমটো কমাই আহোঁ আৰু ৰম পাই নাই এনেকৈ ষ্টাৰ্ট কৰিব লাগিব ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চাদবাসকৈ দিনটো কি হয় কি নহয় দেখুৱাব চেষ্টা কৰিম আগতে মানে ষ্টিমটো কমাই থৈ আহোঁ তাৰপিছত তাক ফিটিং কৰাব লাগিব নহ'লে মছলাফালে পুৰি যাব কমাই থৈ গৈছে হ'লেও আৰু কণী চণী চব ভাজি গ'ল ভাবিলোঁ অকণমান তাই শুই থাকোঁতে সেই চান্সতে বনাই মেলি লওঁ কিন্তু একেটাই উঠিয়ে গৈছে আৰু কানিয়ে আছে উঠি মেলি এয়া মেচ মছলা হৈ আছে আৰু এইয়া কণী আৰু কণী মানে দুটামান ফটাও আছিলে একেবাৰে বনাই দিওঁ আৰু ফাটি গৈছে মছলাখিনি হৈ থাকক একেবাৰে লাহে লাহে হৈ থাকক তাইক অকণমান ফিডিং কৰা হ'ল ছাল কোমৰা ভাজিও হৈ গৈছে অকল চব্জিখিনি বনাব বাকী আছে তাইক ফিডিং কৰা অকণমান বঢ়াও তেতিয়াহ'লে মনে মনে থাকিব আৰু নাকান দেই কি পাপা কি ঘৰত কোনো নাই দাদা আহিব বাৰু এটা বাজি গৈছে দাদা আহিব অলপ পিছত দাদা আহিলে দাদাৰ ওচৰতে দিম ডালত খেলি থাকিব আৰু তাইক ফিটিং কৰ তাৰপিছত সেই কামখিনি কৰিম আৰু তাইক খুৱাইছিলোঁ ইমান কষ্ট মস্তে মানে উঠিছিলে যে উঠি মেলি আকৌ শুৱালোঁ বাপেকে ফোন কৰিছে পাই গৈছে লগৰ লগ আৰু এতিয়া তলতে বহাই থৈ দিছোঁ কি কয় মোৰ পাই নাই এইফালে মোৰ মছলা মানে হৈ গৈছিলে মানে তলত লাগিব ধৰি আছিলেই অকণমান সেইকাৰণে তলত লগা নাই আৰু এতিয়া তলত বহাই থৈছোঁ মগ দি খেলি আছে সেই আছা অকলে অকলে খেলিব লগা হৈ আছে ছোৱালীজনীয়েও কষ্ট লাগে মনটোত বহুত কষ্ট লাগে ছোৱালীজনী অকলে অকলে খেদি থাকে যে একদম দুখ লাগে দেই এইকেইদিন মানে পূৰা অকলে অকলে খেদি আছে মই যে ঘৰত মাহঁতে আহিলে বাৰু চিন্তা নাই মাহঁতৰ লগতে থাকিব পাৰিব মাহঁতে নাই যে কিবা কষ্ট হৈছে ছোৱালীজনীৰো কষ্ট হৈছে বহুত চব্জিখিনি হওক এতিয়ালৈকে মই গাড়ীৰ গাড়ী খেচিও বনাব আছে গাজৰ কাটি থৈ দিলোঁ অলৰেডি বনাওঁ আৰু দিলোঁ পটককৈ হৈ যাব তাকেও খুৱাব লাগিব সেই কেতিয়াবাই দহটামানত চেলেক্ট খুৱাইছোঁ এনেই ফিডিং কৰি দিয়া হৈছে হ'লেও মানে খেলা তুমি দেই খেলা কেনেবাকৈ ৰক্ষা হ'ল আৰু চব্জি বনোৱা এইয়া কণী চব্জি আৰু এইয়া চালকমৰ ভাজি দালিটো ৰাতিপুৱা আছে বুলি কৈছিলোঁ যে দালি আছে এই আৰু গাই তলত বহাই থৈছোঁ গম পাই নাই হ'লেও মাজে মাজে ল'ব লগাও হৈছে কেতিয়াবা থাকে আৰু কেতিয়াবা মানে টোপনিবোৰ উঠিছে টোপনি ঠিকমতে হোৱা নাই কেঁচা টোপনিটো ভাঙিছে সেইকাৰণে তাইৰ মানে কেনেকে আছে এতিয়া ধুনীয়াকৈ খেলি আছে দেই সেয়া চাওক খেলি আছে কেতিয়াবা খেলি থাকে তাইৰ কাৰণে গাখীৰ গৰম কৰি মানে অঁ গাখীৰ নহয় পানী অকণমান গৰম কৰিছোঁ ঠাণ্ডা কৰি থৈ দিওঁ মানে ওলাই থৈ দিওঁ ঠাণ্ডা হৈ থাকিব তাৰপিছত খাওঁ ফ্লাস্কটো ইয়াৰ বাহিৰত মানে গৰম পানী আছিল যে সেই পানীৰে তাইক গা ধুৱাইছিলোঁ যে মানে অকণমান আজি ইমান দৰটো নাই ন হ'লে ৰ'দত পানী দি থৈ দিওঁ গৰম হৈ যায় আজি যিহেতু ইমান ৰ'দ নাছিলে সেইকাৰণে অকণমান গৰম পানী মিলাব লগা হৈছে আৰু সেইকাৰণে আৰু পানীখিনি শেষ হৈ গৈছে এনেকৈ গৰম কৰিলোঁ ৰাতিপুৱাই নহয় সদায় গৰম কৰোঁ পানী কৰি মেলি ফ্লাক্সত ভৰাই থৈ দিওঁ আৰু একদম গোটেই দিনটোৰ কাৰণে গৰম হৈ থাকে টেনশ্যন নাই খেলা খেলা দেই বাবা খেলাখিনি দাদা আহিব আৰু দাদা আহিলে দাদাৰ ওচৰত দি বাহিৰত কাপোৰ আছে এইবোৰ উঠাব লাগিব টাইটকৈ নহ'লে উঠাব নোৱাৰিম কাপোৰ আছে ঢেৰ কাপোৰ আছে যোৱাকালিৰ কাপোৰো আছে আজিৰ কাপোৰ পৰহিৰ কাপোৰো আছে দাদা লং পেণ্ট পিনাকো লং পেণ্ট ধুই দিছোঁ যে সেইবোৰ মানে শুকোৱাই নাই এইবোৰ উঠা মানে উঠাই থৈ দিওঁ যদি শুকাইছে আনিব লাগিব আৰু যদি শুকোৱা নাই তেতিয়াহ'লে বাহিৰতে থৈ দিব লাগিব সেই এক্সট্ৰা ৰুমত গুড ইভিনিং সকলোকে বৰ্তমান আকৌ লগ পালোঁ আৰু এতিয়া অকণমান চাহ বনাওঁ ঘৰত কোনো নাই বিয়া কৈছিলোঁ যে তাই ঠেকুৱা বনাবলৈ যাব সন্ধিয়াটো এনেই চট পূজাত মানে তাত ঘাটত হৈছে নদীত হৈছে তাইও গৈছে আৰু এতিয়া মানে তাইক একেবাৰে ঘৰত যাব ৰ' ঠেক বনাব আহিম বুলিও কৈছে আকৌ যাবচোন নালাগে দিয়া একেবাৰে আহিবা আৰু ৰাতি আহিব আকৌ যাব গাখীৰখিনি গৰম কৰি গাৰ্গি গৈ পেলাই খোৱা বোৱা আছে ফিটিং কৰাই দিলোঁ আৰু তাই এতিয়া তলত বহি বহি মানে তলত বহাই থৈ আহিছোঁ খেলা বস্তু দি থৈ তাতে মানে খেলি আছে বিচনাত থ'লে আকৌ ভয় লাগে যে তলতে খেলিছে থাকোঁ বাৰু ভাবিলে চাঞ্চতে চাহ বনাই মাতি খাই লওঁ লাল চাহ মুড়িৰ লগত অকণ নিজে খাওঁ আৰু একেবাৰে যি কষ্ট বনালোঁ আজি মই ভাত চানে চব্জি তাই কৈছিলে যে আৰু টোপনি সম্পূৰ্ণ নহ'লে মানে অকণমান আপুনি সম্পূৰ্ণ হ'লে টেনচন নাই আৰু অঁ আজি মই পানীও উঠাওঁ এতিয়ালৈকে পানী উঠাব লাগিব দেৰিকৈ বাল্টিনটো যদি উঠাওঁ বাল্টিনটো আনিবলৈ ঘৰত মানুহ নাই সেইকাৰণে পানীটো লাহেকৈ উঠাম আৰু গাড়ী শুৱাই মেলি তাৰপিছত লাহেকৈ মই পানী উঠাব লাগিব তাইক পানী মই উঠাব নোৱাৰোঁ এইফালে টেংকী ফুল হৈ যাব এইফালে বটল চলকেও ঘূৰাব নোৱাৰিম এইফালে তাইক টানি থাকিব আৰু লাহেকৈ উঠাম আৰু লাইনটো আছে বতৰো ভাল লাইন নাযাবিলে আৰু এটা মিঠাইও আছে তাৰপৰা সেইটো উলিয়াই থৈ দিছোঁ ফ্ৰিজত আছোঁ যে ঠাণ্ডা বৰা হৈ আছে তেনেকৈ খাম আৰু আৰু অকণমান মচু দালি পিঠা থৈ দিওঁ পাতি অকণমান কৰি বনাম আৰু কৰি বনাইছোঁ চাউলসমূহৰ মানে আমাৰ ঘৰৰ এটা মানে লাষ্টত লাগিছে এটা লাষ্টত লাগিছিলে সেয়ে কাটিলোঁ পিয়াঁজ অকণমান দিলোঁ যে তাৰমানে আগতে খুজিছিলে যে বহুত ডাঙৰ তেতিয়া মানে ছাল কোমোৰা নাছিলে সেইকাৰণে দিব পৰা নাই এতিয়া লাগিছে যেতিয়া ভাবিলোঁ অকণমান ডাঙৰ হৈছে তাইও লৈ যাওক ময়ো খাব পাৰিম আৰু একটুকুৰা আছে দাদা যদি কালি মাছ নে মাছৰ মাথাৰে বনাম আৰু ভাবি থৈ দিছোঁ আৰু যদি পায় যিটো মাছৰ দোকান বন্ধ আছিলে কোনোবাই ঢুকাইছিল যে সেইকাৰণে মাছৰ দোকান বন্ধ আছিলে দোকান ভিজালোঁ গাড়ী চিৰা ষ্টাৰ্ট হ'লোঁ আৰু লৈ আহোঁ তাইক অ তলত বহি পাই খেলি আছে যে পেণ্ট পিন্ধাই দিছোঁ হ'লেও বিশ্বনাথ ভাল লাগেতো এই ছোৱালীজনী মই একদম ইমান দুখ লাগে মনটো এনেকৈ থৈ দিলে আ ইমান দুখ লাগে মোৰ তাইক এনেকৈ নথয় মই এইভী ফাৰ্ষ্ট তাইক এনেকৈ থ'ব লগা হৈছে আৰু এইফালে টিভি ৰিচাৰ্জো শেষ দেউতাক ফোন কৰিব লাগিব টিভ ৰিচাৰ্জ ভৰাই দিবলৈ চাহ হৈ গৈছে তাৰমানে পেচাপ কৰিছে যে পেনটো ভিজা সেয়ে মানে টানা চাহ হৈ গৈছে চাহখিনি নম্বৰ মুড়ি অকণ ভিজাই লওঁ মানে ভিজাই মেলি খাওঁ আৰু দেউতাক ফোন কৰি দেউতাহঁতে কালি উঠিব আৰু ট্ৰেইনত আহি পাওঁতে পাওঁতে বৃহস্পতিবাৰ মান শুকুৰবাৰে পাব ৰাতিপুৱা শুক্ৰবাৰ হ'ব আৰু আহি পাওঁতে পাওঁতে চাহ খাই লওঁ তোমাক পিছত খুৱাম পাপা দেই তুমি তলৰ আগত যা কি খালা তোমাক অলপ পিছত খুৱাম দেই লাহেকৈ তোমাক খোৱাম তাই বৰ কষ্ট পাইছে দেই বৰ কষ্ট পাইছে তলত এনেকৈ বহাই থোৱা কি কৰিম উপায় নাই তাইক ল'লে মানে এইফালে মই ঘৰখিনিও ৰৈ থাকিব কিছুমান কাম মানে নকৰি মানে নকৰিলেও নহয় এনে খৰচ যোজাৰো মাৰিব লাগিব কাপোৰটো ধুব লাগিব তাৰো কাপোৰ তাৰো কাপোৰ আৰু ইফালে ৰন্ধাটো কৰিব লাগিব হাপা গান গাইছে চাওকচোন মোৰ দুটা কামুৰি একদম মূৰত কি উগুটি ওলাই গৈছে সেইটামাত্ৰ মোৰ কামুৰিছে হা ৰাতিপুৱাতে কামোৰে ৰাতিপুৱা অলপ চাঞ্চ নাপায় ৰাতিত অকণ গুড নাইট আছে লগাই থৈ দিওঁ ৰাতিপুৱা অকণমান বহাই থৈ দিওঁ যে তলিত আৰু কোনোবা যদি নুঠে আৰু দাদা যদি উঠে দাদা ওচৰত দিওঁ আৰু পিয়াঁও যিহেতু দেৰিকৈ উঠে আৰু শুই থাকিলে মই জগাই ৰখা নালাগে সেইকাৰণে কষ্ট মস্ত মই লৈ অকণমান ফুৰোঁ ফুৰা মেলা কৰি মানে যদি চাওঁ আৰু নাগান দিব বুলি ভাবোঁ আৰু কেতিয়াবা গম পাওঁ ন যে এতিয়া নাগান এটা খেলি থাকিব সেই সময়ত মানে এই ৱৰ্ল্ড কাপ বঢ়াই থৈ দিওঁ যে তেতিয়া মানে অকণমান কামৰে আৰু মই গাই চাহপানী খাই মেলি লাহেকৈ গাইকি খোৱালোঁ তাই মানে ইমান উৎপাত কৰিছে আজি একেবাৰে বিচনাটো নাথাকে তলতো নাথাকে এনি টাইম কোচেক মানে কোচত লৈ ফুৰি আছিলোঁ ইমান সময় আৰু কি কৰিম শুৱালোঁ শুই আছিলে শুইছে চাৰিটামান হৈছে দেই আৰু তাৰ টাইম হৈছে দহটা তো যাওঁ লাহেকৈ পাকঘৰত বনাম দালি ভিজাই ৰাখিছিলোঁ সন্ধিয়া ত' সেই বনাম আৰু প্ৰিয়া মানে আহিম বুলি কৈছিলোঁ যে তাই মানে নাহে আৰু ফোন কৰিছে মেছেজ দিছে তাই নাহে বোলে তো নাহে বোলে তোকো কৰিব নোৱাৰোঁ দাদা ময়ে আৰু পাকঘৰত বোলক গৈলাক পাই আছোঁ ৰোগী আৰু মই আৰু গাৰ্গী আৰু হাৰিছোঁহে আৰু তেতিয়া টাইমটো দহটা দোকান বন্ধ হয় অৱশ্যকে থাকোঁ আজি এনেকৈ পাৰ কৰিব লাগিব উপায় নাই কালি এনেকৈ দিব লাগিব দাদাক একেবাৰে ক'বলৈ একেবাৰে মত নাছিলোঁ মোৰ একেবাৰে মত নাছিলোঁ দেই বোলক পাকঘৰত দুপৰীয়া ভাত মানে আছে ভাত বনোৱা নাই দাদা আৰু মই খাম যিহেতু সেই ভাতে হৈ যাব আৰু এই মোচা কাপোৰটো আনিব একেবাৰে মনত নাথাকে মোচা কাপোৰটো লৈ আহোঁ আৰু দালি ফালে মিক্স কৰি বৰা হৈ আছে দালি ভালে হৈ থাকিব আৰু ভাতখিনি মানে গৰম কৰি আছোঁ অকণমান গৰম হ'লে খাবলৈও ভাল হ'ব মোচা কাপোৰটো লৈ আহোঁ দাদাও অহা নাই এতিয়ালৈকে ৰাস্তা হৈছেহে টাইম আহিব আৰু লাহে লাহে দাদাই দাদা হৈছে পিঁয়াই আহিছে নেকি শিকাই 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 দিছে আৰু এনেহ'লে পিয়াই মানে পটককৈ আহি যায় আজি অকণমান দেৰি কালি অকণমান দেৰি হৈছে এনে দহটা লগে লগে আহিছে আৰু পিয়াহ আছে বুলি ভাবিছে চাগে দাদাই গম পোৱা নাই যে অহা নাই অক এই ৰাতি মানে সন্ধিয়া সন্ধিয়াই ওলাই গৈছে দোকানত একেবাৰে দোকান বন্ধ কৰি বজাৰত যদি কান থাকে বজাৰততো একেবাৰে আহিব আৰু কাষে গৰম কৰিছোঁ যে অকণমান চিটিকি পৰিছে সেইকাৰণে মানে মচিব লাগে আৰু ষ্ট'ভ মাজে মাজে বৰা হৈ আছে জলকীয়া তিনিটামান ভাজি কৰি আৰু বৰা পিয়া নাই ন অকণমান বেছি হৈ যাব আৰু কালি খাব যাব ৰাতিপুৱা গৰম পালৰ লগত খাওঁতে ভালো পাব ভাতখিনি মানে গৰম কৰি আছোঁ আৰু চব্জি অকণমান গৰম কৰিব লাগিব কণী আছে তিনিটামান ত' পিয়াহ খাব বুলি পিয়াৰ কাৰণে ছটা কণী দিছিলোঁ মই তিনিটো মানে কৈছিলোঁ যে দুটামান ফাটিছে এই ফটাখিনি মই খাই দিলোঁ আৰু দাদাকো দিব নোৱাৰি নহয় ফটাখিনি তোমাৰ খাই দিলোঁ আৰু তিনিটামান আছে ত' থাকিলে ৰাতিপুৱা তাতে খাব পৰা চাব আৰু মুৰ্গী আজিও কণী পাৰিছোঁ আমাৰ লোকেল আমাৰ ঘৰৰ মুৰ্গী যে কালি পোৱা নাই কালি মানে বন্ধ কৰি থৈ দিছোঁ মই ভাবিছোঁ ঘৰৰ ভিতৰতে কণী পাৰিব আমাৰ এই পাকঘৰৰ ওচৰতে যে এটা খালী ৰুম আছে মানে এই এনেই আৰু চৌ গৰু আছিলে যেতিয়া আমাৰ তেতিয়া আৰু গৰু থাকে কিবাকিবি বস্তু আছে তাতে মানে বন্ধ কৰি থৈ দিছোঁ কাৰণ মোৰবোৰ মানে ৰাতি ঘৰত নাথাকে এই আম গছত থাকে হয়নে মানে এদিন বৰষুণত বাহিৰত আছিলে আৰু এদিন মেকুৰীয়ে আহিছে যে তেনেকৈ মানে ভয় এতিয়াও মানে ঘৰৰ ভিতৰতহে নাথাকে বাহিৰতে থাকে তেনেকেই মানে সেইকাৰণে ভাবিছোঁ বন্ধ কৰি থৈ দিলে ভাল আৰু জাগাটো চিনি পাব বা কণী পৰা জেগাটো চিনি পাব তাতে থাকিব কিন্তু নাই কালি কণীয়ে পৰা নাই আৰু আজি মানে কি উৎপাত লগাইছে দাদা ৰুমত আমাৰ ৰুমত আমাৰ সেই পিছত পিছফালৰ সৰু এটা ৰুম আছে যে সেই ৰুমত বন্ধ কৰি থৈছোঁ নাই তাতেও নাপায় মানে দাদা ৰুমত আহিব তাৰপিছত আহিব দিলোঁ আৰু ইয়াতে কণী পাৰিলে চিটি কৰিম মুৰ্গী যি জ্বলা যি জ্বলাই আছে মানে কি কৰিম এনেই ঘৰ বনাওঁ নাই আৰু কাৰো একদম বাঢ়াই দিয়ে আৰু তো হওক বৰশী হওক গাড়ীৰ খুৱালো হৈ আছে ধুনীয়াকৈ তাৰপিছত আমাৰ ৰুমতো আহিম আৰু মাহঁতৰ ৰুমতে শুৱাই থৈছোঁ সি চাইছিলোঁ যে তাতে শুৱাই থৈ দিছিলোঁ সেয়া হৈছে দালিৰ পৰা আৰু এইয়া তিনিটামান জলকীয়া ভাজি কৰিছোঁ ভাত ৰাতিপুৱাই যে বনাইছিলোঁ ভাত সেই আৰু বেছি মানে আইডিয়াই পোৱা নাই মই দুজন মানুহৰ ভাত মানুহ পিয়াই খাব বুলি ভাবিছিলোঁ ভাবিলোঁ দুপৰীয়া ভাত অকণমান থাঙিবই ৰাতি অকণমান বনাই মেলি হৈ যাব যদি পিয়াই খায় এতিয়া মাহে দাদা মই মোৰ দাদা মোৰ কাৰণে হৈ যাব তো যিয়ে হওক আৰু দাদা আহিলে খাম খাই মেলি শুই যাম আৰু আৰু ভিডিঅ'টো যেতিয়া সামৰিছোঁ ভিডিঅ'টো ভালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নপঢ়িব আকৌ লগ পামেণ্টক লগৰ সৈতে পাই থাকক মানে কি আহিমাবিদ নাই